আপোনালোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি হৈছে জুলাইৰ 26 তাৰিখ আৰু আজি আমাৰ বেটাৰ 2 মাহ কমপ্লিট হৈছে। তো ভাবিলোঁ আজি দিনটো ব্লগ কৰোঁ এজ এ মেমৰি, সি পিছত ডাঙৰ হ'লে চাব পাৰিব। তো আজি ষ্টাৰ্ট কৰিছোঁ, ভিডিঅ'টো আগলৈকে চাই যাব। আৰু এতিয়া মই ৰান্ধিবলৈ লৈছোঁ ভাত। তাকে আজি বোলো ডাংমাহৰ ৰেচিপি এটা দিওঁ। ৰেচিপি নহয়, ঠিক মই অকণমান বেলেগ ধৰণে বনাম, তাকে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিব ভাবিছোঁ। তেনেহ'লে ভিডিঅ'টো চাই যাব আগলৈকে। ব'লক এতিয়া ৰান্ধোগৈ। ল'ৰাটোক আকৌ খুৱাই মেলি আহিলোঁ। এতিয়া অকণমান ডাঙৰ হৈছে যে সি মানে তাৰ ওচৰত শুই থকাটো বিচাৰে। কোনোবা এগৰাকী থাকিবই লাগে, দেউতাক থাকিলে বা মোৰ জেঠাইও আছে, সেই যে জেঠাই মানে কোনোবা এজনী লাগিব আৰু তাৰ লগত শুই থাকিবলৈ। আকৌ এতিয়া আহি পিনি মই পাকঘৰত লাগিছোঁহি। আৰু ডাংমাহৰ যিটো আজি বনাম বুলি কৈছিলোঁ তাকে বনাবলৈ লৈছোঁ। বোলো আপোনালোককো দেখাওঁ। চব ৰেডি কৰি লৈছোঁ। মোৰ মানে বস্তুবোৰ একে জেগাতে গোটাই ল'ব লাগে, হালধি নিমখ বা কিবা মছলাখিনি চব গোটাই লৈ পিনি মানে এটা এটাকৈ আনি পিনি আকৌ দি থাকিবলৈ এলাহ লাগে। সেইখিনি গোটাই লৈছোঁ। এতিয়া বেক কেমেৰা দি দেখাইছোঁ মই ইয়াত কি কি দিম, আপোনালোকে চাওক। প্লেটত লৈছোঁ অকণমান বেচন, তাৰপিছত মছলাটো দিলে স্মেলটো ভাল লাগে যে, গোন্ধটো ভাল আহে, সেইকাৰণে মিট মছলা মই প্ৰায়ে দিওঁৱেই। মানে যি বনালে অকণমান মিট মছলা তাতে দি দিওঁ। সেয়া ৰেড মিৰ্চ অকণ দিছোঁ, হালধি দিলেও হয় বা নিদিলেও হয়, মই অকণমান দিছোঁ। মানে ইয়াতে কাশ্মীৰী মিৰ্চটোৱে বহুত ধুনীয়া কালাৰ এটা দিবই, তো হালধি নিদিলেও হয়। তো এইখিনি দিলোঁ, এতিয়া এইখিনি মই ভালকৈ সানি লওঁ। আৰু এটা বস্তু, ইয়াতে নিমখ দিব লাগিব। এয়া ইমানটো নিমখ দি দিছোঁ। এইফালে মই এনেকৈ বঢ়িয়াকৈ পেষ্টটো ৰেডি কৰি ল'লোঁ। তাৰপিছত ইয়াতে ডাংমাহ দি দিছোঁ। মই ডাংমাহটো এনেকৈ লৈছোঁ, মাজতে দুডোখৰ কৰি কৰি এৰি যাবলৈ দিয়া নাই বস্তুটো, মানে এনেকৈ দি দিম। আপোনালোকে মাছ কৰচ আদি কৰচি ল'বও পাৰে ডাংমাহটো, মানে ইমানটো ডাঙৰ লৈছোঁ, ইমানটো ইমানটো কাটি ল'লোঁ। তাৰপৰা এনেকৈ কৰচি দিব পাৰে গোটেইডালত, মই কৰচি দিয়া নাই, মই এনেকৈ দুভাগ কৰি কৰি লৈছোঁ। এতিয়া এইখিনি মই গোটেইখিনি ইয়াত দি দিম। তাৰপিছত এতিয়া মই এইখিনি ৰিফাইনতে ফ্ৰাই কৰি পেলাম। মই এনেকৈ খাই ভাল লাগে, ভাবিলোঁ আপোনালোককো দেখাওঁ, যদিহে খোৱা নাই খাই চাব এবাৰ। মই আগতে মাৰ ঘৰত এনেকৈ বনাই খাইছিলোঁ, আজি বোলো হাজবেণ্ডকো বনাই খুৱাওঁ। তাকে চাই থাকক তেনেহ'লে ভিডিঅ'টো। মই এইখিনি এতিয়া বনাই লওঁ। আৰু এয়া গুটিকেইটা এনেকৈ উলিয়াই থৈছোঁ, এইকেইটাও ইয়াতে দি দিওঁ। মানে এইফালে কৰি হৈ গ'ল, কৈছে দেখুৱাই দিয়া আকৌ এবাৰ বোলে, কৰি শেষ কৰিলোঁ, একদম চকাচক হৈ গ'ল। এইফালে ক'ত গ'ল শেষেই হ'ল, দেখুৱাই দিয়া, মোৰ বাইকখনো আছে। বাইকখনো ধুলে নি? বাইকখন নাই ধোৱা, আজি বাইক ধুব নোৱাৰিম, আজি মোৰ স্কুলৰ ট্ৰেইনিঙৰ প্ৰজেক্ট এটা বনাব লাগিব, DLM ব্যৱহাৰ কৰি, সহজে পোৱা ঘৰুৱা TLM ব্যৱহাৰ কৰি। বেটাৰ আজি তোমাৰ সম্পূৰ্ণ হৈছে, সোমবাৰ মিলি গৈছে, গোটেই ঘৰটো চাফা কৰি এতিয়া মই চাকি দিব জানো। এয়া ষ্টেপ পাইছোঁহি আৰু, প্ৰধানখিনি কাঠা কাম কৰি দিছোঁ। আৰু সেইফালে আমাৰ তিতা কেৰেলাও লাগিলে ন,
গা পা ধোৱাৰ পিছত আৰু ভিডিঅ' নকৰিলোঁ, তাৰো শুভ সময় হ'ল আৰু মই অকণমান শুই ল'লোঁ লগতে।
তাৰ পিছত এতিয়া আমি খাবলৈ লৈছোঁ এয়া মই আজি ঘৰতে অকণমান ঘোল বনালোঁ মানুহজনৰ খুবেই প্ৰিয় আৰু মানে লোকেল জাহাজী কল পালোঁ চেনী কল পালোঁ মন্দিৰলৈ গৈছিলে যিহেতু তেখেতে পাই লৈ আহিলে সেয়াৰ সৈতে বনালোঁ বনোৱা প্লেনিং নাছিলে বাৰু কলকেইটা দেখিহে বনাবলৈ মন গ'ল আৰু ময়ো খাই ভাল পাওঁ সেইকাৰণে বনালোঁ এতিয়া এয়া খাবলৈ গৈছোঁ আৰু এইফালে মানুহজনে গম নোপোৱাকৈ মই ভিডিঅ' কৰি ৰাখিছিলোঁ তেখেতে ক্লাছ কৰি থাকোঁতে কিন্তু মানুহজনে গম খাই গ'ল এইফালে মানুহজনে কৰি আছে অনলাইন ক্লাছ আৰু মই তেখেতক ডিষ্টাৰ্ব নকৰাকৈ এইফালে পাকঘৰত ভাত ৰান্ধি আছোঁ কাৰণ ক্লাছ কৰি শেষ হোৱালৈতো বহুত দেৰি হৈ যাব তো মই ভাবিলোঁ মই ৰন্ধা বঢ়াত লাগি যাওঁ আজি আকৌ বনাইছোঁ ৰঙালাও চব্জি কালি খাই ভাল লাগিলে মানুহজনে বনাই খুৱাইছিলে লুচিৰ লগত আজি বোলো মই বনাওঁ তাকে এতিয়া বনাই আছোঁ এইফালে আজি আকৌ ভাতকেৰেলাৰ পকোৰা বনাবলৈ লৈছোঁ এয়া লৈছোঁ আলু আৰু এয়া ভাতকেৰেলা মই এনেকৈ বইল কৰি ল'লোঁ মানে ভাতকেৰেলাটো গোটাকৈ বইল কৰিছোঁ তাৰপিছত বইল হোৱাৰ পিছত এই মাজৰ গুটিবোৰ মানে পেলাই দিছোঁ আৰু এইফালে লৈছোঁ সৰুকৈ কুটি পিঁয়াজ মই মানে এয়া দাইলত দি বইল কৰাৰ কাৰণে এনেকুৱা হালধিৰে নগ'ল মগু দাইলত দিছিলোঁ ইয়াৰ মগু লাগিয়ে আছে তো এতিয়া মই এই আলুখিনিয়ে ভালকৈ পিটিকা বনাই ল'ম পিটিকা বনাওঁতে কি কি মচলা ব্যৱহাৰ কৰিম সেয়া দেখাম আপোনালোকক চাই যাওক ভিডিঅ'টো আৰু এয়া পিটিকা বনাবলৈ মই লৈছোঁ অকণমান কাশ্মীৰী মিৰ্চ এয়া ল'লোঁ জিৰা গুড়ি অলপমান এয়া লৈছোঁ মিট মচলা এয়া অকণমান গ্ৰেড মিৰ্চ আৰু নিমখ প্ৰয়োজন অনুসৰি পিঁয়াজ অকণমান সৰহকৈ কুটি লৈছোঁ পিঁয়াজ অলপ সৰহ হ'লে খাই ভাল লাগে তো এইখিনি এতিয়া মই ভালকৈ পিটিকা বনাই ল'ম আৰু এইফালে মই এনেকৈ ভাতকেৰেলাখিনি আলু যিখিনি পিটিকা আছিলে এনেকৈ ঘূৰাই দিলোঁ এতিয়া পিটিকি ঘূৰাইছোঁ আৰু এটা কথা কৈ থওঁ এই ভাতকেৰেলাবিলাক মানে কোমলীয়া হৈ থাকিলে এনেকৈ বনাই খাবলৈ ভাল নহয় ভাল নহয় যিটো নহয় খাবলৈ ভালেই হয় এই বস্তুটো মানে বহুত কোমল হৈ থাকে যে তেতিয়া মানে ভাগি যায় আলু যেতিয়া মানে ষ্টাফিং কৰোঁতে এইটো ভাগি ভাগি গৈছে এনেকৈ সেয়াই অকণমান বুঢ়া হ'ব লাগে ভাতকেৰেলাটো বুঢ়াও ঠিক নহয় টাইট হ'ব লাগে অকণমান তেতিয়া ভাল হয় আৰু এইখিনি আলুৰ পিটিকা এক্সট্ৰা থাকি গ'ল এইফালে বেচনৰ এইটো এটা বেটাৰ ৰেডি কৰি লৈছোঁ এনেকৈ বৰ বেছি পাতলো নহয় বৰ বেছি ডাঠো নহয় এনেকৈ ৰেডি কৰি লৈছোঁ আৰু এতিয়া মই এনেকৈ এটা এটা বেচন লগাই লগাই ৰিফাইনত ফ্ৰাই কৰি দিম আৰু বাছ সেয়াই অকণমান টাইটকৈ ফ্ৰাই কৰিম খাই বহুত টেষ্টি লাগে মই এনেধৰণে গোটেইকেইটা ভাতকেৰেলাৰ পকোৰা ৰেডি কৰি ল'লোঁ যিসকলে খোৱা নাই এবাৰ ট্ৰাই কৰি চাব বহুত টেষ্টি হয় খাবলৈ আৰু ইয়াৰ লগতে অকণমান ক'লা নিমখ মানে ইয়াৰ ওপৰত ছটিয়াই ল'লে আৰু ভাল লাগে খাই টেঙাৰ চাটনি অকণমান হ'ব লাগে লগত বহুত ছফ্ট হৈছে যিসকলে খোৱা নাই এবাৰ খাই চাব এতিয়া আমি তেনেহ'লে ভাতটো খাই লওঁ আৰু মই আজিৰ ভিডিঅ'টো ইমানতে সামৰিব লৈছোঁ যদিহে মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে এটা লাইক কৰিব ভিডিঅ'টো আৰু যিসকলে চেনেলটোক ছাবস্ক্ৰাইব কৰা নাই তেখেতসকলে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে মোৰ আহিবলগীয়া সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে সময়মতে তেনেহ'লে আহিছোঁ আজি বাই বাই